হেল্ল' ভি ৱান সকলোকে স্বাগতম জনাইছোঁ মোৰ এটি নতুন হীতৰ মাজতে অঁ আমাৰ যিহেতু ডকুমেণ্ট ভেৰিফিকেশ্যন হৈ গ'ল মানে আমি যোৱাকালি ন তাৰিখে মই পাইছোঁ ভেৰিফিকেশ্যন মোৰ হৈ গৈছে আৰু তাৰপাছত আহি ঘৰ পাইছোঁ আচলতে এই কেইমাহমানৰ পৰা খুব বেছি গুৱাহাটী অহা যোৱা হৈ আছে মানে বিভিন্ন ধৰণৰ পৰীক্ষা কেইবাটাও পৰীক্ষাৰ মানে ডি ভি স্কীল ফিজিকেল মানে গৈয়ে থকা হৈছে আৰু সেয়াই আৰু গুৱাহাটী গলে ইমান টোপনি ক্ষতি হয় সেইবাবে টোপনি ধৰি আছে আৰু টেঙা খাব লৈছো বাকী ডিভিউবোৰত এটা ভিডিঅ' এইটো মানে কেনেকুৱা হৈ গ'ল আৰু এপইণ্টমেণ্ট কেতিয়া দিব তাৰ পাছত যাৰ হোৱা নাই ত' তেওঁলোকে মানে কেনেকে ধৰণে কি কি নিব লাগিব বা এই প্ৰচেছটোনো কেনেকুৱা ইয়াতে কিবা এপইণ্টমেণ্টৰ মানে পষ্টিঙৰ লোকেশ্যন দিয়ে নেকি এনেকুৱা ধৰণৰ বহুত কথা জানিব বিচাৰিছিলে অঁ তেওঁলোকৰ কাৰণে মই কৈছোঁ আচলতে ডকুমেণ্ট ভেৰিফিকেশ্যনটো আমি যেতিয়া স্কিল টেষ্ট দিব গৈছিলোঁ আমাৰ স্কিল টেষ্টত যিকেইটা ডকুমেণ্ট চেক কৰিছিলে অকে সেই বস্তুটোৱে আকৌ মানে ৰি কৰিছে একেটাই বস্তু সেই একেই আৰু যি যি পাছ কৰিছা চাৰ্টিফিকেটকেইখন কাষ্ট আৰু এক্সেঞ্জ সেইকেইটাই বস্তু আৰু লগত খালি বিচাৰিছিলে আমাৰ স্কিল টেষ্টৰ এডমিট কাৰ্ডটো নহ'লে মানে আমাৰ সেই ৰিটাৰ্ণৰ এডমিট কাৰ্ডটো নাইবা এপ্লিকেশ্যন ফৰ্ম কিবা এটা দিলেই হ'ল আৰু তেওঁলোকে মাত্ৰ সেই ৰোল নাম্বাৰ আৰু এপ্লিকেশ্যন আই ডি সেইকেইটা বস্তু চাবলৈ বিচাৰে বাকী একো নাই যাৰ নাই সি মোবাইলত দেখুৱাই দিলেও হৈ গৈছে গতিকে যা যিকেইটা ডিপাৰ্টমেণ্টৰ হোৱা নাই তেওঁলোকে ইমান টেনচন ল'ব নালাগে বাকী আমাৰ মেডিকেল ফিটনেছ যিখন চাৰ্টিফিকেট সেইখন আমাৰ বিচাৰিছে আৰু সেইখন আমাৰ ডিষ্ট্ৰিক্টৰ পৰা আমি নিব লাগিব আমাৰ যেতিয়া এপইণ্টমেণ্ট দিব এপইণ্টমেণ্ট দিয়া দিনা দিনাখন আমি সেইখন ছাবমিট কৰিব লাগিব তেনেকৈ আমাক কৈ পঠিয়াইছে তাৰমানে আমি সেই এপইণ্টমেণ্ট চেৰিমনিটো এটেণ্ড কৰিব নাযাওঁ বুলি যদি ভাবিছিলোঁ কিন্তু এতিয়াহে যাব লগা কৰি দিছে গতিকে তেনেকুৱাই প্ৰচেছটো আছিলে আৰু বহুত দেৰি নহয় আমাৰতো পাঁচ মিনিটেই লগা নাই এনেকুৱা সোনকালেই মানে হৈ গ'ল মই ইয়াৰ পৰিৱেশটো দেখুৱাই দিম মানে যিহেতু মই অকণমান এনেই ক্লিপ এটা লৈ আহিছিলোঁ পৰিৱেশটো দেখুৱাম কেনেকুৱা হয় মানে কেনেকুৱা ধৰণৰ কাউণ্টাৰ বনাই দিছে আৰু কেনেকৈ আমি তাতে হেৰিখিনি মানে চেক কৰাইছো ডকুমেণ্টখিনি তেওঁলোকৰ ডিপাৰ্টমেণ্টলৈ দিনটো গ'ল তাৰপাছতে এতিয়া এপইণ্টমেণ্টলৈ ৰখি আছো আৰু এপইণ্টমেণ্ট কেতিয়া দিয়ে হয়তো এই মাহতে হ'ব এই মাহৰ লাষ্টৰ ফালে আদাৰৱাইজ ডিচেম্বৰৰ ফাৰ্ষ্ট উইকত এনেকৈ কৈ আছে যাৰ যাৰ হোৱা নাই ভেৰিফিকেশ্যন তেওঁলোকৰো হ'ব লাগিব তাৰপাছতে হ'ব আৰু যিসকলে এতিয়া টেটৰ মানে এপইণ্টমেণ্ট অলৰেডি কালি পাই গৈছে তেওঁলোকলৈ বহুত বহুত অভিনন্দন আৰু তেৰ তাৰিখেও যিখিনি যিসকলে পাব জি টি পি জি টি তেওঁলোকলৈও শুভেচ্ছা থাকিলে বাকী তাৰপাছত হয়তো পুলিচৰ ডি এম ইৰ এই গোটেইখিনি হ'ব একেবাৰে শেষত আমাৰ এ ডি আৰ ই গ্ৰেট থ্ৰী গ্ৰেট ফ'ৰখিনি হ'ব গতিকে তেনেকুৱা হয় বাকী এই দিনটোৰ কাৰণে সকলোৱে বাট চাই থাকে আৰু সেইখিনি সেই মানে সুখখিনি পাবৰ কাৰণে সকলোৱে বহুত বেছি কষ্ট কৰে আৰু যিসকলে এতিয়া মানে সেই পৰিৱেশটো দেখিছে আৰু তেওঁলোকেও মানে সেই পৰিৱেশটো মানে অনুভৱটো ল'ব বিচাৰে তেওঁলোকে এতিয়াৰ পৰা কষ্ট কৰক সময় আছে এবছৰ সময় পূৰা পঢ়িবলৈ পাব এটা আচলতে পৰীক্ষা ভালকৈ দিওঁ বুলি ক'লে এটা বছৰ বহুত বেছি একো নজনা জনেও এবছৰত গোটেইখিনি মানে পঢ়ি ৰিভিজন দি এক্সাম দিবগৈ পাৰে এবছৰ বহুত সময় গতিকে সেইটোৱেই মই কৈছোঁ এতিয়া আৰু এটা ইম্পৰ্টেণ্ট কথা কওঁ সেইটো হৈছে এডিআ নে নোলাব এই কথাটো কৈ থাকে আৰু কিবা কিবি কিন্তু মই কালি যিমানখিনিৰ লগত কথা পাতিলোঁ আৰু যিমান কেইটা কাউণ্টাৰ চালো এটা কথা মই নিশ্চিত যে ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিবলৈ এই যে আমাৰ এ ই এ প'ষ্ট মানে এগ্ৰিকালচাৰ এক্সটেনচন এচিষ্টেণ্টৰ ওঠৰশটা পষ্ট আছিলে

গতিকে শেষৰ পৰ্যায়লৈকে যাবই তাৰমানে একদম ডি ভি হৈও নোৱাৰে কাকো কাৰণ কোনেও নেজানে যে তেওঁ পাবনে নাপায় এই তেনেকুৱা এটা পৰিস্থিতি হৈ আছে আৰু সেই পৰিস্থিতিটোৰ কাৰণে মানে এ এইবাৰো প'ষ্ট আকৌ থাকিব এগ্ৰিকালচাৰত থাকিব মানে চব ডিপাৰ্টমেণ্টতে থাকিবই প'ষ্ট তো আৰু এইখিনিৰ লগত মানে আকৌ এড হৈ পিনি এ ডি আৰ থ্ৰী পইণ্টিফিকেশ্যনটো আহিব মানে মোৰ তেনেকুৱা লাগিছে আৰু যে সেইটো আহিব

এনেকে বনাই থাকোঁ আৰু ব্যৱসায় হিচাপে যিখিনি কৰিছিলো সেইখিনি এতিয়া অলপ দিনৰ কাৰণে ৰখাই থৈছো বহুতে আকৌ ৰিপাৰ্চেজ কৰিব বিচাৰি আছে কিন্তু এইকেইদিন মই দিব পৰা অৱস্থাত নাই আৰু মই নতুনকৈ আকৌ কৰিম তাৰ পাছতহে মই সকলোৰে কাৰণে মানে অ'পেন কৰি দিম আপোনালোকে অৰ্ডাৰ কৰিব আৰু তেনেকে আপোনালোকৰ হোম ডেলিভাৰী দিয়া হ'ব ইয়াৰ পাছত এটা কথা কওঁ দেই আচলতে মোৰ জাৰ্ণিটো আজি এই পৰ্যায়টো মানে এই ফটোখন দেখা দেখি দেখিব আপোনালোকে এইখিনি পোৱালৈকে মানে মোৰ জাৰ্ণিটো আচলতে বহুত টাফ আছিলে আৰু এনেকুৱা বহুত সময় পাৰ হৈছে যিখিনি সময়ত মই মানে মানুহৰ পৰা বহুত ধৰণৰ কথা শুনিব লগাও হৈছে শুনিব লগা হৈছে এইটো কাৰণে আহ ভালকে পাছ কৰিছিলো ন এটা সময়ত তাৰপিছত যেতিয়া বিয়া হৈ গ'লো তাৰপিছত মোৰ মানে চবৰে চকুত মানে মই বেয়া আৰু তাই বিয়া হৈ গৈছে সোনকালে বিয়া হৈ গ'ল তাই বহুত মানে বেয়া ছোৱালী এনেকুৱা ধৰণৰ চাৰ্টিফিকেট চবেই দিবলৈ ষ্টাৰ্ট কৰি দিলে এই চবেই বুলি যে কৈছো ইয়াৰ মাজতে আছে মোৰ ক্ল'জ ফ্ৰেণ্ডবিলাকৰ মাক দেউতাক তাৰ পাছতে আছে মোৰ স্কুলৰ দুই এজন শিক্ষক তাৰ পাছতে মোৰ নিজৰ মিতিৰ কুটুম বহুত আছে তেনেকুৱা দেই আৰু মই সেই সকলোবিলাকক ভাবে যে মই নাজানো কিন্তু সকলো জানো আৰু মই কিন্তু তাৰ প্ৰত্যুত্তৰ কথাৰে কোনোদিন নিদিলো তেওঁলোকক মই কোনোদিন মুখে মুখে নকলোগে কিন্তু মই তলে তলে মানে মই ভিতৰি ভিতৰি মানে যিখিনি মই মন কষ্ট পালো তাৰ কাৰণে মই নিজে সোমাই দিলো সোমাই মই নিজে পঢ়িলো আৰু যেতিয়া মই ফাইনেলি চিলেক্টেড বুলি মানে হেৰি পালো চাকৰি মানে মোৰ অলৰেডি হৈছে ত' সেই সময়খিনিত মানে তেওঁলোকৰ যেতিয়া কিছুমান মেছেজ পাইছো কিছুমান কমেণ্ট পাইছোঁ মানে মোৰ সেইটো সময়তহে মানে মোৰ বিস্ফোৰণ ঘটিছে মোৰ বহুত খং উঠিছে কাৰণ যিবোৰে মানে মোক মোৰ কথা কয় যে তাই সোনকালে বিয়া হৈ যোৱা ছোৱালী তাৰ পৰা অকণমান আঁতৰত থাকিবি নহ'লে তহঁতিও বেয়া হৈ যাবি এনেকেও কৈছিলে গতিকে তেওঁলোকে যদি এতিয়া আহি মানে মাজনী তোমাৰ সফলতাত মই বহুত সুখী দেই এনেকে যদি কয়

যিখিনি মানুহে মোৰ লগত আন্তৰিকতাই থাকিলে মোৰ মই যেতিয়া বহুত ষ্ট্ৰাগল কৰি আছো বহুত কষ্ট কৰি আছো মই দহ বছৰ দেই এদিন দুদিন নহয় আকৌ আপোনালোকে বিভিন্ন অসুবিধাৰ সন্মুখীন হয় আহ আমাৰ সমাজত হয় ন মাক নাইকিয়া ছোৱালীৰ বহুতখিনি কষ্ট আহে সৰুতে যিহেতু মা ঢুকাইছে মোৰ ত তেতিয়া মানে মই সোনকালে বিয়া হৈ নাহিলে পিছৰখিনি মোৰ অকণমান অসুবিধা হয় মানে পাপাৰো কোনো ধৰণৰ ইনকাম নাছিলে হাজিৰা কৰিছিলে তেখেতে গতিকে ভাইটিকো পঢ়ুৱাব লাগে মই যদি বিয়া হৈ নাহো ত' মোৰ কিছুমান প্ৰব্লেম মানে মই জাপি দিব নোৱাৰো চবকে দেই পঢ়াত ভাল আছিলো সেইটো চবেই কয় সেইকাৰণে মই বিয়া হৈ অহা দেখি চবেই বেয়া পাইছিলে কিন্তু পিছৰখিনিতো মই পঢ়িবৰ কাৰণেই আহিলো একচুৱেলি মেট্ৰিক পাছ কৰাৰ পিছত হাই ছেকেণ্ডেৰী পঢ়িছো তাৰপিছতে মই গুচি আহিছো আৰু ইয়াত মই এগ্ৰেইন হাই ছেকেণ্ডেৰী ভালকে পঢ়িছো ডিগ্ৰী পঢ়িছো এই দহ বছৰ এই দহ বছৰ পঢ়ুৱাইছে ঘৰখনে মোক এই দহ বছৰ পঢ়িছো পঢ়ি গ্ৰেজুচন কমপ্লিট কৰি মাষ্টাৰ্ছ ডিব্ৰুগড় ইউনিভাৰ্চিটিত লৈছো তাৰ পাছত মানে আজৰি হৈ পৰীক্ষা এদিন দুদিন নহয় নহয় এই ইমান যিসকলে লগ দিছে ত' তেওঁলোকৰ ওচৰত মই সদায় থেংকফুল আৰু মই তেওঁলোকক সঁচাকে ভাল পাওঁ অন্তৰৰ পৰা ভাল পাওঁ কিবা যদি তেওঁলোকে মানে কিবা মোক কোৱাৰ অধিকাৰ থাকিলে অকল তেওঁলোকৰহে আছে ত' বাকী বিলাকৰ মোক ভালকৈও ভাল পোৱাৰো অধিকাৰ নাই বেয়া কৰাৰো অধিকাৰ নাই গতিকে আপোনালোকে আঁতৰি থাকিব মোক জানেই মই বহুত মানে ষ্ট্ৰেইট ফৰৱাৰ্ড হয় ভাল পালে ভাল বুলি কৈ দিওঁ বেয়া পালে বেয়া বুলি কৈ দিওঁ গতিকে মোৰ লগত সেইবিলাক নকৰিব কাৰণ মই কাৰো কথা নুশুনো ডেট মিনচ কোনোবাই যি মোক ডাউন কৰিব বিচাৰি আছে বিচাৰি আছে অত দিনে কিন্তু মই তেওঁলোকৰ কথা শুনা নাই মানে মই নিজৰ কথা মানো মই নিজৰ মনৰ কথা সুধো নিজৰ কথা মানো মোক ঘৰৰ মানুহে যি কয় মই সেইটোৱে শুনো তাৰ বাহিৰে আপোনালোক কোনো নহয় দেই মোক যেতিয়া কৈ নাথাকিব মোৰ ঘৰখন মোৰ লগত আছে মোৰ প্ৰতিটো বিপদত তেওঁলোকে সহায় কৰিছে মোৰ একদম একো নোহোৱা অৱস্থাত তেওঁলোকে মোক লগ দিছে মোক যি লাগে তেওঁলোকে দিছে আজি যদি মই কিবা এটা পাইছো ত' তাত অধিকাৰ কেৱল তেওঁলোকৰহে আছে কিবা কোৱাৰ গতিকে এইখিনিয়ে কলো আপোনালোকেও চাব আপোনালোকৰ আশে পাশে এনেকুৱা মানুহেই ভৰি আছে গাঁৱৰ আপোনালোকৰ সমাজৰ আপোনালোকৰ মিতিৰ কুটুমৰ নাইনটি পাৰ্চেণ্ট মানুহেই ফেক হয় যিটো মই দেখিছো ঠিক টেন পাৰ্চেণ্ট মানুহ আছে যি আপোনাক সঁচাকে ভাল পায় যি আপোনাৰ ভাল হোৱাটো সঁচাকৈ বিচাৰে আৰু সেই টেন পাৰ্চেণ্টক চিনি পাবলৈ চেষ্টা কৰিব তেওঁলোকৰ লগত সদায় থাকিব কেতিয়াও তেওঁলোকৰ লগ এৰি নিদিব আপোনালোকে যেতিয়া ছাকচেছ হ'ব তেতিয়া আপোনালোকৰো মানে কিছুমান সপোন পূৰ হ'ব আৰু মই মই মানে মই ভাবো মানে দেই আপোনালোকে যদি সঁচাকৈ কষ্ট কৰে এদিন কিন্তু এই কিছুমান যে আপোনালোকে মানে ঠেক পাই থাকে মানুহবিলাকৰ পৰা আমাৰ বিশেষকে এই গ্ৰাম গ্ৰাম্য সমাজৰ মই মই এনেকুৱা এখন জেগাত আছো যত মোৰ গাঁৱৰ ৰাস্তাটো এতিয়ালৈকে পকা হোৱা নাই দেই কেঁচা ৰাস্তা গাঁৱৰ মাজত আছো একদম শিৱসাগৰ জিলাৰ পৰা পয়ত্ৰিশ কিলোমিটাৰ গাঁও ঠিক আছে মই দহ বছৰ দিন কিমান কথা শুনিছো গোটেই মানুহৰ তাৰ পাছত মই যেতিয়া এই গাওঁখনৰ পৰা একমাত্ৰ মই পাছ কৰিছো বহুতে দিছিলে দেই বহুতে আৰু মানে পঞ্চাছটা ওপৰত ল'ৰা ছোৱালীয়ে ইয়াত পৰীক্ষা দিছিলে কিন্তু এয়া আকৌ মই পাছ কৰিলো আৰু মোৰ বৰজনা ঘৰৰ মানে দাদাই পাছ কৰিলে গতিকে মানুহে দহটা মান মানুহে ভাল পাইছে বাকী বিলাকে হয়তো হিংসা কৰিছে হয়তো মনে মনে বেয়া পাইছে নেজানো ৰাস্তাত পালে কংগ্ৰেচুলেশ্যন বুলি কয় কিন্তু তেওঁলোকৰ মনত অলপো ভাল ভাৱ নাই গতিকে তেওঁলোকক মই কওঁ মিছা মিছি এইবোৰ মৰম নেদেখুৱাব যদি ভাল পায় সঁচা অন্তৰে ভাল পাবলৈ শিকক যদি বেয়া পায় আঁতৰি থাকক ভিতৰতো ইমানেই সঁচা মানুহবোৰ চিনি পাবলৈ চেষ্টা কৰক নহলে জুবিনদাৰ নিচিনা হব আজি যদি আপুনি কোনোবাই আপোনাক বেয়া কৰি আছে বুলি জানেও ইগন'ৰ কৰি থাকে সেইটোৱে কিন্তু বিপদ এদিন আপোনাৰে কৰিব যদি আপুনি চিনি পায় তেনে মানুহ সদায় আঁতৰি থাকিবলৈ চেষ্টা কৰিব সেইটোতো ইমানেই আৰু দীঘল নকৰোঁ ফাইনেলি এপইণ্টমেণ্ট বাকী আছে এপইণ্টমেণ্টৰ পাছত ক'ত পষ্টিং হয় মানে জেগাটো সেই জেগাটো মোৰ কথা মই ক'ম আৰু সেই ঠাইৰ মানুহখিনিৰ লগত মই ডাইৰেক্টলি কানেক্ট হ'ম যিহেতু মোৰ ফিল্ড ডিউটি থাকিব বেছি ত' মই বাহিৰতে যাম আৰু সকলোৰে লগত মই অকল কৰ্মসূত্ৰ বুলিয়েই নহয় এই পঢ়া শুনাৰ ক্ষেত্ৰতো মানে এই প'ষ্টটো পাবলৈ কি কৰিব লাগিব মই তেনেকৈও যাকে লগ পাম মই সকলোকে কিন্তু উৎসাহ দিম পঢ়িবলৈ আৰু যি সহায় কৰিব লাগে এইখিনিও কৰিম গতিকে ভিডিঅ'টো চাই থাক মানে মোৰ ভিডিঅ'টো চাই থাকিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব কাৰণ যদি ছাবস্ক্ৰাইব কৰে তেতিয়া মোৰ ভিডিঅ'বিলাক আপোনালোকে দিলে লগালগ পাই যাব গতিকে আজিলৈ বাই বাই